দেবতা নালাগে শিবুর কথা বলা বলা বিলম্বই নতো ঘটাব বিঘিনি দেবর্ষী মোটিশন নহয় পৰস্তি হৰণ কৰিছা বলে ৰাচি ক্ষমা কৰা দেবৰ্ষী দেবৰ্ষী কত যুগ পার হয়ে গ'ল তথাপিও দৈত্যেশ্বৰ নাহিল পালতি পৰা নাই বুজিব একোকে কিহৰ আঘাত পাৰো তেওঁ সেনে ভাবে অনাহাৰে অনিদ্ৰাই তপস্যাতে আপোন পাহৰা হে প্ৰভু দয়াময় সৰ্বক্ষণে ৰক্ষা কৰিবা তুমি মোৰ স্বামী দেৱতা জয় শিব শম্ভুনাথ জয় শিব শম্ভুনাথ জয় হক দৈত্য ৰাণী কায়াধুসতী কোন তুমি অতিথি ব্ৰাহ্মণ সন্তেক অপেক্ষা কৰা আনি লওঁ মই পূজাৰ সম্ভাৰ এই নালাগে দেৱী এই অৰ্চনা বন্দনা মোকে একোকে নালাগে তোমাৰ এই মংগলৰ কাৰণে মই নিজেই আহি চাপিছো ওচৰ মোৰ মংগলৰ বাবে বুজা নাই বিপ্ৰবৰ কোৱা মোক ভাঙি পাতি সকলো কাহিনী শুনা তেন্তে দৈত্যপতেশ্বৰী বিপ্ৰবৰ তোমাৰ স্বামী দেৱতাই ব্ৰহ্মাকে তপস্যা কৰি অনাশাৰে অনিদ্ৰাৰে থাকি হেৰুৱালে নিজ প্ৰাণে নিজৰ দুখ কি ক'লে দেৱে হেৰুৱালে প্ৰাণ মোৰ স্বামী দেৱতাই দেৱী মিছা কথাত মই নাযাওঁ প্ৰত্যয় কোন তুমি প্ৰবঞ্চকে শত্ৰু দানৱৰ দেৱী এই বিপ্ৰৰ মুখে অসত্য প্ৰচাৰ কদাপিতো নহয় সম্ভৱ স্বচক্ষে দেখিলো মই তোমাৰ স্বামীক শৰীৰৰ অস্থি চৰ্ম সকলো হেৰালে সমস্ত দেখা পৰুৱাই থাকিলে ইমানতো ভাবিছা নেকি তোমাৰ স্বামী জীৱিত এই ধৰাত কি শুনালে দেৱে স্বামীৰ অবিহনে মই কিবা দৰে ৰাণী ভৱিষ্যত চিন্তা কৰি দানৱ বংশৰ ৰাখিব লাগিব তুমি তোমাৰ এই গৰ্ভজাত দৈত্যৰ সন্তানক এই তোমাৰ এই মংগলৰ কাৰণে দেৱৰাজ ইন্দ্ৰ আহি চাপিছে ওচৰ দেৱৰাজ ইন্দ্ৰ মোৰ চাপিছে ওচৰ কিন্তু নাজানানে বিপ্ৰবৰ দানৱৰ চিৰ শত্ৰু সেই স্বৰ্গৰাজ দেৱপুৰন্দৰ শত্ৰু হৈ দানৱৰ মংগল কামনা কদাপিতো দেৱতাই নকৰে দেৱী দানৱক শত্ৰু বুলি
মই কাহানিও ভবা নাই দেৱ পুৰন্দৰে কিন্তু কি কৰিবা ৰাণী বাৰে বাৰে দৈত্য গলে দেৱতাৰ কৰ্মত ঘটাই ব্যাঘাত এই দেৱী বিপ্ৰ যাক তুমি বিপ্ৰ বুলি ভাবিছা মনত সদমবেশে মই সেই দেৱ পুৰন্দৰ তোমাৰ এই মংগলৰ কাৰণে নিব খোজো তোমাক মই সৌ স্বৰ্গপুৰীলৈ কি তুমি এই ছদ্মবেশে দেৱ পুৰন্দৰ সহ্য তুমি দানৱ কুলৰ মহাসহ্য তুমি মোৰ স্বামী দেৱতাৰ স্বামীৰ শত্ৰু মানে মোৰ শত্ৰু নালাগে নালাগে কৰিব তুমি কয়াথোৰ মংগল কামনা যোৱা মোৰ সন্মুখৰ পৰা আঁতৰি যোৱা দৌৰি দৌৰি প্ৰহৰী প্ৰহৰী মাতা ৰাণী উচ্চ স্বৰে মাতা প্ৰহৰী দুৱৰী কোনো নাই জীৱিত ধৰাত সকলোকে মৃত্যুদান দিলে দেৱতাই হাতৰ শিকাৰ আজি পাই নেৰিম সহজে প্ৰতিহিংসাৰ প্ৰতিশোধ পুৰাব আজি ইন্দ্ৰই নকৰিবি স্পৰ্শ তই দৈত্যৰণী পৰস্তি শৰণ কৰি সবলাক অত্যাচাৰ কৰি ভাবিছনে ৰক্ষা পাম বুলি এই বাৰ্তা পাব যে মোৰ স্বামী দেৱতাই ক'ত পলাই শাৰী বিশেৰো নিৰ্লজ্জ দেৱতা নালাগে শিৱৰ কথা বলা বলা বিলম্বই নতো ঘটাব বিখিনি কেৰিতে পুৰন্দৰ কেৰিতে ৰক্ষা কৰা কনকলতা ৰক্ষা কৰা স্বামী গুৰু ৰক্ষা কৰা স্বামী ৰক্ষা কৰা কেৰিতে দেৱৰ্ষি কি কৰিলা বাকো এনেহ'লে মতিচন নহয় পৰস্তি হৰণ কৰিছা বোলে চি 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 এনে কাৰ্য অতি অশুভন বাসৱতী অশুভন দেৱৰ্ষি তাৰ আগতে চাই ল তুমি কোন এই দৈত্য ৰমণী লক্ষ্মাক তপস্যা কৰি হিৰণ্যকশিপুৱে অনাশাৰে অনিদ্ৰাৰে থাকি হেৰুৱালে নেত্ৰী প্ৰাণী নিজৰ দুখত আৰু তেওঁৰি পত্নী কায়াধুৰাণী বৰ্তমান গৰ্ভৱতী সেইবাবে গৰ্ভ নষ্ট কৰি সমলঞ্চে লুপ্ত কৰি দানৱৰ নামে চিৰ শান্তি লভিব
ইন্দ্র চমৎকাৰ উদ্দেশ্য তোমাৰ এবোৰ বাৰু বাকব জানিব পাৰো নে কোনে দিলে তোমাক এই সমাচাৰ এবোৰ যাৰ যুগবলে আতংকৰ কৰিছে সূচনা বিশ্ব ব্ৰহ্মাণ্ডত যাৰ যুগবল দেখি যুগেশ্বৰ নিজেই চিন্তিত সেই হেনি হিৰণ্য ককিব পাৰিবনে বাৰু লিনি যাব ইমান সহজে ধৰাৰ পক্ষত তেন্তে কি তপস্যা তেতিয়াও হিৰণ্য অবিলম্বে পাবা তুমি তাৰ প্ৰত্যক্ষ প্ৰমাণ বৰ্তমান সন্মানে এৰি দিয়ে তুমি কয়া ধৰা এবোৰ কি তাৰোপৰি বাসৱ যাক তুমি বলাৰে হৰণ কৰি দিব খুজিছা তেওঁৰে গৰ্ভত বিৰাজ কৰিছে নিষ্পাপ পুৰুষ মহান বৈষ্ণৱ ৰূপী পুণ্য ভগৱান নিশ্চয় জানিবা তুমি দেৱ পুৰন্দৰ লক্ষ লক্ষ দেৱতাৰ প্ৰহাৰেও কোনো বিনাশ কৰিব নোৱাৰে সেই মহাবৈষ্ণৱ ক্ষমা কৰা দেৱৰ কি ক্ষমা কৰা দৈত্যপতেশ্বৰী নাজানিহে কৰিছিলো মহাদ্ৰোহ পূজ্য বৈষ্ণৱৰ যোৱাৰাণী সন্মানেৰে তোমাকে মুক্তি দিলো দেৱৰ্ষী এতিয়া মই বিদায় দেৱৰ্ষী ৰাণী কয় পুনি মোৰ পিতৃতুল্য কৰিলে কি উদ্ধাৰ মোক বিপদৰ পৰা বলক দেৱ নাখে যেবি স্বামী মোৰ আপোনাৰ আশ্ৰিতাত লভিম কৰোণা ৰাণী কয় নাহে মানে হিৰণ্য ককিব থাকিবা তুমি মোৰ লগত শুনাম নিতৌ তোমাক মই হৰিৰ গুণ নাম আৰু শুনা এ হৰি